বেহাৰৰ ফুল বেচনত লেটিয়াই খাই মই জুৰি নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে জুৰি পাঠক চেনেললৈ আৰু আজি বিহুৰ বতৰ যিহেতুকে চাউল খুন্দিব যাব ওলাইছোঁ আৰু সকলোকে মাঘ বিহুৰ আগতীয়াকৈ শুভেচ্ছা জনালো আমাৰ ঘৰত ঢেঁকীটো অলপ কিবা হৈ আছে সেইকাৰণে যাম কাষৰ ঘৰত বৰ্ চাউল আমি বৰ্নি চাউল তিল পিঠা বনাম নাৰিকল পিঠা বনাম আৰু এই পিঠাটো ষ্টাৰ্ট হ'ব আমাৰ মাঘৰ বিহু হয়নে নহয় দেই ঢেঁকীও দিব নালো আৰু কৈছিলো নে ঢেঁকী দিব আহি ফাইদা দেখিছে এনে চাহ তিলৰ যি গুৰা খুন্দা হল মা আৰু মই আৰু মায়ে মানে পিঠা বনাব বাকী মই বাকী কামখিনি তিলখিনি হয় এয়া গুৰি কৰি ল'লোঁ অঁ এয়া একেবাৰতে হৈ যাব আৰু মিক্সিত গুৰি কৰিলে মানে সুবিধা হয় গোটেই যদি যোগাৰখিনি একেবাৰতে কৰি লওঁ পিঠাখিনি বনাওঁতে দিগদাৰ নাপাওঁ আৰু ইয়াৰে একেলগে খানা পিটিকা মাজি আলু পিঠাগুড়ি খুন্দি আহি থাকোঁতে বাটতে মানে মানুহ এজনে এয়া বেহাৰৰ ফুল বিক্ৰী কৰিব আনিছিল বেহাৰৰ ফুল বেচনত লেতেৰা খাই বৰ সোৱাদ লাগে সেয়া বিছ টকাৰ কিনি ল'লোঁ এয়া এয়া দেখিছোনে বৰ ধুনীয়া এয়া বেহাৰৰ ফুল পালেং শাক বনাম কণীৰে আলু সানিম তিলেৰে বেঙেনা ভাজিম এয়া বেহাৰৰ ফুল ভালদৰে ধুই ল'লোঁ আৰু বেচনৰ ফুলটো বনাই লোৱা হ'ল ইয়াত বা নিমখ হালধি দিছোঁ আৰু একো বেলেগ দিয়া নাই এতিয়া ধুই লোৱা পেহাৰখিনি ভালদৰে লেটিয়াম হাতেৰে বঢ়িয়াকৈ মিক্স কৰি লৈছোঁ তেতিয়া সুবিধা হয় আৰু এনে অলপ অলপকৈ এতিয়া এইখিনি বহাই দি যাম তেলত সেয়ে বহাই দিলোঁ এটা এটাকৈ এতিয়া বা ভাজি যাম যিমানখিনি ধৰে অলপ অলপকৈ তিল আৰু আলু সানাৰ বাবে পিঁয়াজ দিলোঁ জলকীয়া তিল যে গুড়ি কৰি থৈছিলোঁ সেয়া দিলোঁ এইখিনিতে পিটিকা কৰিলোঁ জোখমতে নিমখ আৰু মিঠাতেলো দিছোঁ ইয়াতে যদি অকণমান ধনিয়া দিলোঁ হয় নহয় ইমান যে সোৱাদ হ'ল হয় পিছে মাটি ৰেডি হৈ গ'ল আৰু এয়া বেহাৰৰ পকৰাই দি আজি দুপৰীয়াৰ ঠালখন এয়া পালেং শাক কণী বেঙেনা ভাজি আৰু আলুসানা নাৰিকল ভাজি আছে মাৰ এতিয়া মিঠাই দিম মানে নাৰিকলৰ পিঠাৰ কাৰণে নাৰিকলখিনি এনেকৈ ভাজি লোৱা হয় যদি নাৰিকলটো তেনেকে নাৰিকলখিনিত মানে মিঠাইখিনি দি পেলাই ভাজা যায় পিঠাখিনি অলপ বেছি মানে টেষ্টি হয় এনেকে যে মিঠৈটো ভাজি পেলাই নাৰিকলটো মই শিকি আছো বহুত দিনক লৈ ভালে থাকে মানে নাৰিকল আৰু মিঠৈ যদি একেলগে পিঠাটো তেতিয়া বহুত দিনক লাগে মানে ভালে থাকে আৰু অৰ্থাৎ মোৰ মামা দেৱে মামা চাই আছো যদি ভিডিঅ' লাইক কৰি দিবি ভাত পানী খাই ল'লোঁ টাবোল এখন চবাই লৈছোঁ মুখত আৰু ইপিনে বাছ ভাত খোৱাটো নেদেখুৱালোঁ কিন্তু তেতিয়া মায়ে পিঠা বনাব অলপ কিবা কিবি আৰু বিহু বুলি ক'লেতো গমেই পায় আৰু এনেও তিল পিঠা নাৰিকল পিঠাত বহুত কাম ওলায় নাৰিকল লুকাৰ পৰা মিঠৈ ভাজাবলৈকে বহুতখিনি মায়ে সেইপিনে কৰিব এইপিনে আৰু এটা চাইডে মই ভাগে ভাগে কৰিম বাকী ভিডিঅ'বোৰ কেনেকুৱা পায় ক'ৰ পৰা চাই জনাবচোন আপোনালোকে আৰু আজি বতৰটো যে ইমান ঠাণ্ডা একদম ধুৱলি কুঁৱলী হৈ আছে বতৰ অকল ভিডিঅ' ক'লিয়ে নহ'ব দে চব কামতে উচ্চ হ'ব লাগিব হয়নে ৰাস্তাত মাটি গালি গালাত খাই কৰিব লাগিব সেইকাৰণে বোলো মাটিখিনি অলপ কমেই কৰি দিওঁ আৰু যি অলপ বাহিৰৰ কাম আছিল কৰি মেলি গা পা ধুই ওলালো যিমানেই মানে ঠাণ্ডা নহওঁ গা ধোৱাটো এটা অভ্যাস হৈ গৈছে আৰু গাটো যদি গধূলি মানে আবেলি সময়ত নধো কিবা এটা ভাল নালাগে গৰম ঠাণ্ডা বুলি কোনো কথা নাই বছ গাটো ধুব পাব লাগে আৰু এতিয়া বাৰ মাহ পিঠা বনাই আছে চাহ একাপ খাই লওঁ প্ৰয়াস গৰম চাহ বনাই লৈ আহিছোঁ মাৰ কাষত এতিয়া মা মানে পিঠা বনাই আছে কঢ়িয়াকে একাপ গৰম গৰম চাহ আৰু এতিয়া খাম আৰু পিঠা মানে জুই নহ'লেও মই গেছৰ ওচৰতে গৰমে গৰমে চাহৰ লগত গৰম গৰম পিঠাৰ জুতি ল'লোঁ ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ একদমেই নাপাহৰিব লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি দিব আৰু যদি নতুনকৈ মোৰ ভিডিঅ'টো চাইছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব